নমস্কার, আপুনি সাবলে আৰম্ভ কৰিছে ইশান নিউজ আৰু আপোনাৰ হৈতে মই পার্থ জ্যোতি বৰুৱা। ভাৰত চীন সীমান্তত এতিয়াও উত্তেজনাপূৰ্ণ পৰিবেশে বিৰাজ কৰিছে, কিন্তু তাৰ মাজতে বারে বারে চীনে যেন বিশ্বাসঘাতকতাৰ পৰিচয় দিছে। আৰু তাৰ মাজতে এইবাৰ খবৰ আহিছে যে পৰমাণু আক্ৰমণৰ বাবে এইবাৰ সাজু হৈছে চীন আৰু সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে চীন। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই সন্দৰ্ভত সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰা হৈছে। পৰমাণু আক্ৰমণৰ বাবে সাজু হৈছে চীন। উপগ্ৰহৰ পৰা লোৱা ফটোৱে সৃষ্টি কৰিছে এতিয়া চাঞ্চল্যৰ। এল এছ চিৰ ওচৰতে চীনে সাজু কৰিছে এতিয়া পৰমাণু অস্ত্ৰ। লাডাখৰ পৰা 600 কিলোমিটাৰ দূৰত্বত সাজু কৰিছে মিছাইল। মিছাইলটোৰ নাম দিয়া হৈছে DF-26/21। কৰলা সেনা চাউণ্ডিত সাজু কৰিছে এই অত্যাধুনিক মিছাইলটো। মিছাইলটোৱে 4,000-5,000 কিলোমিটাৰ দূৰত্বত আঘাত সানিব পাৰে। এই সন্দৰ্ভত সবিস্তাৰে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত বাতৰি প্ৰচাৰ হৈছে। আমি পুনৰ জনাইছোঁ, গালৱান ভেলীত ইতিমধ্যে যিহেতু যি আক্ৰমণ আৰু প্ৰত্যাক্ৰমণ হৈছিল, সেই আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনাত 20 গৰাকী ভাৰতীয় সেনা শ্বহীদ হ'বলগীয়া হৈছিল আৰু প্ৰায় 40 জনতকৈ অধিক সেনা সৈন্যক এই আক্ৰমণত মৃত্যু হৈছিল। কিন্তু পৰমাণু আক্ৰমণৰ বাবে এইবাৰ সাজু হৈছে চীন। ভাৰত চীন সীমান্তৰ এল এ চিৰ সমীপত পৰমাণু অস্ত্ৰ নিব পৰাকৈ মিছাইল হস্তম কৰা হৈছে। ছেটেলাইটৰ পৰা ফটো সংগ্ৰহ কৰা হৈছিল আৰু সেই ফটোৰ জৰিয়তে চীনৰ এই কুকৰ্ম স্পষ্টৰূপে প্ৰকাশ হৈছে। 24 ঘণ্টাৰ পূৰ্বে চীনে লাডাখৰ পৰা 600 কিলোমিটাৰ নিলগত পৰমাণু অস্ত্ৰ হস্তম কৰি ৰাখিছিল আৰু এই মিছাইলটোৰ নাম দিয়া হৈছে DF-26/21। এই মিছাইলটো চীনৰ চিনজিয়াংগ প্ৰান্তৰ কোলা আৰ্মিৰ ৰেঞ্জত হস্তম কৰাই ৰখা হৈছিল। ছেটেলাইটৰ পৰা এই সকলো ফটো ইতিমধ্যে লাভ কৰা হৈছে। চীনে ভাৰতীয় সীমাৰ পৰমাণু শক্তি ইতিমধ্যে বৃদ্ধি কৰিছে। এই মিছাইলটোৰ ৰেঞ্জ হৈছে 4,000-5,000 কিলোমিটাৰ আৰু 4,000-5,000 কিলোমিটাৰ ভিতৰত এই মিছাইলটোৱে সকলো ধ্বংস কৰি নিব পাৰে। আমি পুনৰ জনাইছোঁ, ভাৰত চীন সীমান্তৰ লাডাখত এতিয়া উত্তেজনাপূৰ্ণ পৰিৱেশে বিৰাজ কৰিছে। ইখনৰ পিছত সিখন বৈঠকত মিলিত হৈছে ভাৰত আৰু চীন। কিন্তু তাৰ মাজতে এইবাৰ ছেটেলাইট ফটোৱে চীনৰ কুকৰ্ম উদঙাই তুলিছে। এইবাৰ মিছাইল আক্ৰমণৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈ আছে চীন, কাৰণ ভাৰত চীন সীমান্তৰ এল এ চিৰ সমীপতে পৰমাণু এতিয়া হস্তম কৰি থকা হৈছে। পৰমাণু অস্ত্ৰ নিব পৰাকৈ মিছাইল হস্তম কৰি ৰাখিছে। ছেটেলাইটৰ ফটোৰ জৰিয়তে এই কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে। 24 ঘণ্টাৰ পূৰ্বলৈকে চীনে লাডাখৰ পৰা 600 কিলোমিটাৰ নিলগত এই পৰমাণু অস্ত্ৰ হস্তম কৰি ৰাখিছিল আৰু এই মিছাইলটোৰ নাম দিয়া হৈছে DF-26/21। মিছাইলটোৰ ৰেঞ্জ হৈছে 4,000-5,000 কিলোমিটাৰ। 4,000-5,000 কিলোমিটাৰ ভিতৰত সকলো ধ্বংস কৰি নিব পাৰে এই মিছাইলটো। যিহেতু ভাৰতলৈ ৰাফেল অনাৰ পিছতে অধিক শংকিত হৈ পৰিছিল চীন আৰু তাৰ পিছত এতিয়া এনেধৰণৰ পুনৰ কুকৰ্ম কৰা দেখিবলৈ পোৱা গৈছে আৰু সকলোৰে সমালোচনাৰ পাত্ৰ হৈছে চীন। প্ৰায়বোৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই বিষয়টোক লৈ চৰ্চা হৈছে। ইয়াৰ উপৰি চীনৰ বিভিন্ন টেলিভিশ্যনতো, চীনৰ বিভিন্ন টিভিতো এই বিষয় লৈ আলোচনা হৈছে আৰু ভাৰতক বিভিন্ন ধৰণে ভাবুকি দিয়াৰ চেষ্টা কৰা হৈছে।